হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু এক্সাম ক্রেকার। আজি আমি ডিসকাস করিম ফার্স্ট রিভিশন নোটৰ লাস্ট পার্টটো। আমি ডিসকাস করিম, সো এটো মোৰ শেষ ভিডিও হব আসাম টেটৰ কারণে। কাইলৈ আপনার এক্সাম হয়, সো এক্সামৰ আগে আগে এইখিনি পয়েন্টস আপনাদেরকে চাই লব, ঠিক আছে? আর এক্সামের কারণে ভয় কৰিব নালাগে, টেনশন লব নালাগে। মই জানো আপনার প্রিপারেশন ভালকে হৈ আছে, যোনে যোনে চ্যানেলটো চাই আছে, ঠিক আছে? সো ভয় কৰিব নালাগে, আর যিমানে ভয় কৰিব সিমানে আপনার প্রশ্ন ভুল হওয়ার সম্ভাবনা বেশি থাকে। তো দেরি নকৰো, ভিডিওটো আরম্ভ কৰো। সো প্রথমতে আমি ডিসকাস কৰিছো পয়েন্ট নাম্বার 72, আহোম কিং। আহোম কিং সকলের নাম সমূহ, হিন্দু নামটো আর অরিজিনাল নামটো কি হয়, এইখিনি কথা ইম্পর্টেন্ট হয়, আর ইয়ার পৰা এটা হলেও কোয়েশন আপনার আহিব। সো সুদাংফা বুলি কাক কোৱা হয়, বামুনি কোঁৱৰক। সুহুংমুং স্বৰ্গনাৰায়ণক কোৱা হয় বা দিহিঙীয়া রজা। সুক্লেংমুং গড়গয়া রজা, আর সুখামফা খুড়া রজা। সুসেংফা প্রতাপ সিংহ বুড়া রজা বুলিও কোৱা হয়, আর বুদ্ধি স্বর্গনারায়ণ বুলিও কোৱা হয়। সুতিয়ানফা নরিয়া রজাক কোৱা হয়। সুতামলা জয়ধ্বজ সিংহ, তেওঁক ভগনীয়া রজা বুলিও কোৱা হয়। সুপাংমুং চক্রধ্বজ সিংহ। সুনিয়াতফা উদয়াদিত্য সিংহ। সুপাতফা গদাধর সিংহ। সুখ্রুংফা রুদ্রসিংহ। সুতানফা শিবসিংহ। আর সুরেনফা প্রমত্ত সিংহক কোৱা হয়। তারপরে ডিসকাস করো পয়েন্ট নাম্বার 73, পুষ্যবর্মন এজিউম দ্য টাইটেল অফ মহারাজা ধীরজা। সো মহারাজা ধীরজা বলে পুষ্যবর্মনে তেওঁ টাইটেলটো লৈছিলে। 74, মহেন্দ্র বর্মন এক্সপান্ডেড হিজ এম্পায়ার টু সাউথ ইস্ট বেঙ্গল আপ টু সি এন্ড ফার্স্ট কিং অফ আসাম টু পারফর্ম অশ্বমেধ যজ্ঞ। মনত রাখব, অশ্বমেধ যজ্ঞ অসমৰ প্ৰথমজন ৰজা হয় যোনে অশ্বমেধ যজ্ঞ পালন কৰিছিলে। কোনে পালন কৰিছিলে? মহেন্দ্ৰ বৰ্মনে। 75, ডিউৰিং ভাস্কৰ বৰ্মন হিউৱেন চাং অসমলৈ আহিছিলে 643 AD। নেক্সট 76, ব্ৰহ্মপাল ৱাজ দ্য ফাৰ্ষ্ট কিং অফ পাল ডাইনেষ্টি, জয়পাল ৱাজ দ্য লাষ্ট কিং অফ পাল ডাইনেষ্টি। আৰু বিশ্ব সুন্দৰ দেৱাকে পৃথু বুলি জনা যায়, পৃথু পৰাক্ৰমী ৰজা আছিলে। পৃথুৰ সময়তে প্ৰথম মুছলিম ইনভেশ্যন হৈছিলে, মুছলিমসকলে আক্ৰমণ কৰিছিলে। ফাৰ্ষ্ট মুছলিম ইনভেশ্যন কেতিয়া হৈছিলে? 1205 খ্ৰীষ্টাব্দ, আৰু মহম্মদ বিন বখতিয়াৰে এটেক কৰিছিলে কামৰূপক। নেক্সট পয়েন্ট নাম্বার 80, নন কোঅপারেশন মুভমেন্ট ওয়াজ এ মাস মুভমেন্ট হুইচ ওয়াজ লঞ্চ বাই দ্য গান্ধীয়ে। নন কোঅপারেশন মুভমেন্ট মানে অসহযোগ আন্দোলন 1920 চনত হৈছিল। সিভিল ডিসঅবিডিয়েন্ট মুভমেন্ট, আইন অমান্য আন্দোলন হৈছিল 1930 চনত। আমার অসহযোগ আন্দোলনের 10 বছর পাছত 1930 চনত আমার আইন অমান্য আন্দোলন হৈছিল। তারপরে 82 পয়েন্ট, কুইট ইন্ডিয়া মুভমেন্ট কেতিয়া হৈছিল? 1942, ভারত ত্যাগ আন্দোলন। আর গান্ধীয়ে কুইট ইন্ডিয়া মুভমেন্টতে, ভারত ত্যাগ আন্দোলনতে প্রচার করেছিল, কি আছিল সেটা? ডু অর ডাই। 84, রেগুলেটিং এক্ট 1773 হয়েছিল। আর রেগুলেটিং এক্টটা কি আছিল? ব্রিটিশার্স টু কন্ট্রোল এন্ড রেগুলেট এফেয়ার্স অফ ইস্ট ইন্ডিয়া কোম্পানি। সো ব্রিটিশ সকলে ইষ্ট ইন্ডিয়া কোম্পানির যিমানখিনি নীতি আছে সেই নীতিখিনি তেওঁলোকে ব্রিটিশৰ হাতত গুচি গৈছিলে রেগুলেটিং এক্টৰ জৰিয়তে। আৰু রেগুলেটিং এক্টৰ জৰিয়তে প্ৰথম সুপ্ৰিম কোর্ট কলকাতাত প্ৰতিষ্ঠা হৈছিল 1774ৰ। ইম্পৰ্টেণ্ট হয়। তাৰপিছতে কিছুমান ৱাইল্ড লাইফ চেঞ্চুৰি ক'ত আছে সেইখিনি ইম্পৰ্টেণ্ট হয়। আমচাং, কামৰূপ, বুঢ়াচাপৰি, শোণিতপুৰ, ভেৰজান, তিনিচুকীয়া, বৰনদী, ওদালগুৰি, বৰালি, কাছাৰ, কৰিমগঞ্জ, চক্ৰচিলা, কোকৰাঝাৰ, দীপৰ বিল, কামৰূপ, দিহিং পাটকাই, ডিব্ৰুগড়, তিনিচুকীয়া, ইষ্ট কাৰ্বি আংলং, কাৰ্বি আংলঙত আছে গৰম পানী, কাৰ্বি আংলঙত আছে, কাৰ্বি আংলঙত মনত ৰাখিব, কাৰ্বি আংলঙত সকলোতকৈ বেছি ৱাইল্ড লাইফ চেঞ্চুৰি আছে। হলংপাৰ, যোৰহাট, লাওখোৱা, নগাঁও, নামবৰ, কাৰ্বি আংলং, মৰতলংৰি, কাৰ্বি আংলং, নামবৰ, দৈগুৰাং, দুইখন একেই হয়, গোলাঘাটত আছে, গোলাঘাট আৰু নগাঁও। নগাঁও আৰু গোলাঘাট দুইটা এৰিয়া কভাৰ হৈ আছে এই নামবৰখন, কাৰ্বি আংলং আৰু গোলাঘাট দুইটা ডিষ্ট্ৰিক্টতে কভাৰ হৈ আছে নামবৰখন। লাওখোৱাখন নগাঁৱত আছে। নেক্সট পবিতৰা মৰিগাঁও, পানীদিহিং, শিৱসাগৰ, সোণাইৰূপাই শোণিতপুৰত আছে, ঠিক আছে? এতিয়া ইকনমি কেইটামান প্ৰশ্ন। জিডিপি গ্ৰছ ডমেষ্টিক প্ৰডাক্ট, মুঠ ঘৰুৱা উৎপাদনৰ ফৰ্মুলাটো হৈছে NDP প্লাছ ডেপ্ৰিচিয়েশ্যন, ঠিক আছে? এতিয়া ইয়াতে কথাটো হৈছে যে আপোনালোকে চাব লগা কথাটো হৈছে জিডিপি ফুল ফৰ্মটো কি হয়? গ্ৰছ ডমেষ্টিক প্ৰডাক্ট,
গ্ৰছ ডমেষ্টিক প্ৰডাক্ট GDP ফুল ফৰ্ম, তাৰোপৰিও NDP লগত যদি আমি ডেপ্ৰিচিয়েশ্যনটো প্লাছ কৰোঁ তেতিয়াহে আমি GDP পাম, ঠিক আছে? তাৰপিছতে NDP পাব হলে GDP পৰা ডেপ্ৰিচিয়েশ্যন মাইনাছ কৰিব লাগিব। ডেপ্ৰিচিয়েশ্যন মানে কি হয়, ক্ষয় ক্ষতিৰ পৰিমাণ। ক্ষয় ক্ষতিৰ পৰিমাণটো NDPত অন্তৰ্ভুক্ত থাকে, কিন্তু ক্ষয় ক্ষতিৰ পৰিমাণটো NDPত অন্তৰ্ভুক্ত নাথাকে আৰু GDPত অন্তৰ্ভুক্ত থাকে। নেক্সট 89 NEDFI নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যন, এইটো এটা পাব্লিক লিমিটেড কোম্পানী হয় আৰু ই কি প্ৰভাইড কৰে, মাইক্ৰ' স্মল আৰু মিডিয়াম লাৰ্জ এণ্টাৰপ্ৰাইজক লোন প্ৰভাইড কৰে। এতিয়া ইয়াতে কনফিউজ হয় যে চাওক, আমি এইটো কি বুলি কওঁ, NEDFI বুলি কওঁ, হয়নে? কিন্তু ইয়াৰ ফুল ফৰ্মটো কি আছে, নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যন আছে, এইটোৱে শুদ্ধ হয়। যদি ইয়াত ইনষ্টিটিউচন বুলি দি দিয়ে তেতিয়া কিন্তু এইটো শুদ্ধ নহ'ব। FI মানে হৈছে ফাইনেন্স, ঠিক আছে? চ' C টো ইয়াত দিয়া হোৱা নাই, কিন্তু ইয়াৰ যোনটো এক্ৰনিম হয় এইটোৱে শুদ্ধ হয়। কিছুমানৰ সেইকাৰণে কনফিউজ লাগে যে চি নাই কাৰণে কৰ্পৰেশ্যনটো কেনেকে হ'ল, এনেকে প্ৰশ্ন আহিব পাৰে, আৰু এইটো পাব্লিক লিমিটেড কোম্পানী হয়। পইণ্ট নম্বৰ 90, দ্য নৰ্থ ইষ্টাৰ্ণ কাউন্সিল ইজ নোডেল এজেঞ্চি ফৰ ইকনমিক এণ্ড ছ'চিয়েল ডেভেলপমেণ্ট, NEC কথা কৈছে। আৰু 8খন ষ্টেটত ইয়াৰ আছে, অৰুণাচল প্ৰদেশ, অসম, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড, ছিকিম, ত্ৰিপুৰাত নৰ্থ ইষ্টাৰ্ণ কাউন্সিলে ছাৰ্ভ কৰে। ৰিজনেল ৰুৰেল বেংক কেতিয়া স্থাপিত হৈছে, আঞ্চলিক গ্ৰামীণ বেংক স্থাপিত হৈছিলে 1975ত। অসম গ্ৰামীণ বিকাশ বেংক আমাৰ 2006 চনত পৰা আৰম্ভ হৈছিলে। অসম গ্ৰামীণ বিকাশ বেংক, এইটো অসম গ্ৰামীণ বিকাশ বেংকটো কেইবাটাও বেংক লগ লাগি হৈছে, প্ৰাগজ্যোতিষ গাঁৱলীয়া বেংক, লক্ষ্মী গাঁৱলীয়া বেংক, কালচাৰ গ্ৰামীণ বিকাশ বেংক আৰু সুবনখিৰি গাঁৱলীয়া বেংক, আৰু ইয়াক স্পনচৰ কৰে UBI-এ। এতিয়া আহিলে নীতি আয়োগ, বহুত ইম্পৰ্টেণ্ট হয় নীতি আয়োগ। এইবাৰ আপোনালোকৰ প্ৰশ্ন আহিব নীতি আয়োগৰ। নীতি আয়োগ এটা থিংক টেংক হয়, চিন্তা কৰিব পৰা এটা এজেঞ্চি হয়, আৰু এইটো এষ্টাব্লিছ হৈছে 2015 চনত 1 জানুৱাৰী। আৰু কাক ৰিপ্লেচ কৰিছিলে, প্লেনিং কমিশ্যন, পৰিকল্পনা আয়োগক ৰিপ্লেচ কৰিছিলে, মনত ৰাখিব। নেক্সট পইণ্ট নম্বৰ 93, ইণ্ডাছ ভেলি চিভিলাইজেশ্যনৰ কেইটামান পইণ্টছ, দ্য স্কেলেটন অফ হৰ্চ ৱাজ ফাউণ্ড ইন চুৰকাদাতা and camel bones found in Kalibangan. So, camel udor bone পোৱা গৈছিলে কালিবংগনত, আৰু স্কেলেটন, হৰ্চৰ স্কেলেটন পোৱা গৈছিলে চুৰকাদাতা, মনত ৰাখিব, ইণ্ডাছ ভেলি চিভিলাইজেশ্যনৰ। লাইমষ্টন পোৱা যায় বোকাজান চিমেণ্ট ফেক্টৰী, লাইমষ্টন ব্যৱহাৰ কৰা হয়, আৰু এই লাইমষ্টন কৰ পৰা আনে, এইটো ইম্পৰ্টেণ্ট হয়, দিলাই হিলছৰ পৰা লাইমষ্টন, মানে চূণশিল, লাইমষ্টন মানে হৈছে চূণশিল আনে। 95, ব্ৰাছ মেটেল ইণ্ডাষ্ট্ৰী ইন আছাম মেইনলি কনচেনট্ৰেটেড অন দ্য সৰ্থেবাৰী, সৰ্থেবাৰীত ব্ৰাছ মেটেল ইণ্ডাষ্ট্ৰী পোৱা যায়। পিগমি হক ইজ ইণ্ডেমিক টু মানস নেশ্যনেল পাৰ্ক, পিগমি হক স্পেচিয়েলি ক'ত পোৱা যায়, মানস নেশ্যনেল পাৰ্কত পোৱা যায়। অসমৰ ৰাইন' ডে পালন কৰা হয় 22 ছেপ্টেম্বৰত, আৰু গুৱাহাটী চিটি এনিমেল বুলি কোৱা হয় কাক, গেংগেটিক ডলফিনক কোৱা হয়। গুৱাহাটী চিটি এনিমেল, গেংগেটিক ডলফিন মানে শিশুক কোৱা হয়, আৰু এই গেংগেটিক ৰিভাৰ ডলফিনটো আমাৰ নেশ্যনেল একুৱাটিক এনিমেলো হয়। অ' মোৰ আপোনাৰ দেশ ৱাজ ফাৰ্ষ্ট পাব্লিছ ইন বাঁহী কাকতত পাব্লিছ হৈছিলে, আৰু আছাম কেপিটেল শ্বিফটেড ফ্ৰম শ্বিলং, শ্বিলঙৰ পৰা অসমলৈ কেতিয়া আমাৰ কেপিটেল শ্বিফ্ট কৰিছে, 1973, ঠিক আছে? চ' আমি 100টা ফাৰ্ষ্ট ডিভিজন নোট ডিছকাছ কৰিলোঁ। চ' এইখিনি ইম্পৰ্টেণ্ট হয় আপোনালোকৰ এক্সামৰ কাৰণে, আৰু মই যিমানখিনি ভিডিঅ' এতিয়ালৈকে দিলোঁ তাৰ পৰা 90% আপোনালোকৰ এক্সামত আহিব বুলি মই গেৰাণ্টিকে ক'ব পাৰোঁ, ঠিক আছে? আৰু কেইটামান ইম্পৰ্টেণ্ট পইণ্ট যোনটো আপোনালোকে এক্সাম হলত মনত ৰাখিব লাগে, এইটো মোৰ আপোনাৰ ফালৰ পৰা ছাজেশ্যন হয়, মই যিমানখিনি জানো সেইখিনি আপোনালোকক ক'ব বিচাৰিছোঁ, যে এক্সাম হলক কেতিয়াও টেনশ্যন নল'ব। আপোনালোকে যদি পৰা নাই কিবা এটা কুৱেশ্যনছ, একো পেনিক নহ'ব, টেনশ্যন নল'ব, নেক্সট কুৱেশ্যনটো এটেম্প কৰক। আৰু কুৱেশ্যনখিনি কেনেকৈ এটেম্প কৰিব, যদি চাওক টেনশ্যন যদি লয় তেতিয়াহ'লে আপোনাৰ নিগেটিভলি এক্সাম হলত যোনটো পৰা কুৱেশ্যন সেইটোও নোৱাৰা হৈ যাব, ঠিক আছে? চ' টেনশ্যন নল'ব আৰু এটেম্প দোজ কুৱেশ্যনছ ফাৰ্ষ্ট হুইচ ইউ আৰ কনফিডেণ্ট মষ্ট, যোনখিনি পাৰ্ট আপোনাৰ ছ'চিয়েল ষ্টাডিজৰ যোনকেইটা পাৰ্ট আপোনালোকে কনফিডেণ্ট হয়, বা আছামিজে হওক, ইংলিছে হওক, যোনটো পাৰ্ট আপোনালোকে কনফিডেণ্ট হয় সেইটো প্ৰথমতে এটেম্প কৰক, তাৰপাছত বাকীখিনি এটেম্প কৰিব। আৰু যদি ভাবিছে মই পৰা নাই এক্সামত
এইটো কুৱেশ্যনছ কি হ'ব, এনেকে ধৰণৰ পেনিক নহ'ব। এনেকুৱা ধৰণৰ যদি পেনিক হয় আপোনালোকে ব্ৰেইনটোৱে কি হয় টেনশ্যনত কেতিয়াবা কাম কৰিবৰ কাৰণে পাহৰি যায় বা ভুল উত্তৰ দিয়ে, তেতিয়াহ'লে আপোনালোকে এটা টেকনিক ল'ব পাৰে, টেক এ ডিপ ব্ৰেথ, আপোনালোকে এটা দীঘল উশাহ ল'ব, উশাহ লোৱাৰ পাছত আপোনাৰ মাইণ্ডটো ঠাণ্ডা কৰি নেক্সট কুৱেশ্যনটো এটেম্প কৰিব, ঠিক আছে। ৰিড দ্য কুৱেশ্যনছ কেয়াৰফুলি, বহুত ইম্পৰ্টেণ্ট। কিছুমানত থাকে কি থাকে যে কিছুমানত এনেকে থাকে যে ইজ নট, মানে কোনটো শুদ্ধ নহয় কোনটো শুদ্ধ, এনেকুৱা ধৰণৰ কুৱেশ্যনত বহুত প্ৰব্লেম হয়। সেইকাৰণে কি হয় আপোনালোকে কুৱেশ্যনছখিনি কেয়াৰফুলি পঢ়িব, তাৰ পাছতহে এম চি কিউখিনি, তাৰ পাছতহে বিকল্পখিনি আপোনালোকে পঢ়িব। কুৱেশ্যনটো পঢ়াৰ পাছতহে বিকল্পখিনি পঢ়িব, বিকল্পখিনি আগত নহ'ব। আৰু সকলোতকৈ ডাঙৰ কথা, পৰীক্ষাৰ এক্সাম হলত OMR চিটখন কেয়াৰফুলি ফিল আপ কৰিব। আপোনালোকে যেতিয়া ৰোল নাম্বাৰটো ফিল আপ কৰিব, ৰোল নাম্বাৰটো ফিল আপ কৰোঁতে প্ৰথমতে আপোনালোকে নাম্বাৰটো লিখিব, তাৰ পাছতহে আপোনালোকে ৰাউণ্ডখিনি কৰিব, ঠিক আছে। নাম্বাৰ লিখিব তাৰপিছত ৰাউণ্ড কৰিব, আগতীয়াকে ৰাউণ্ড কৰিব নাযাব। চ' এইখিনি ডিছকাছ কৰিলোঁ, এইখিনি ইম্পৰ্টেণ্ট কথা আপোনালোকক ক'লোঁ। বেষ্ট অফ লাক ফৰ ইয়'ৰ এক্সাম, ইমান দিনৰ কষ্ট, 3 মাহৰ কষ্ট, ময়ো কষ্ট কৰিলোঁ আপোনালোকৰ কাৰণে। কিবা যদি মাজতে ভুল ভ্ৰান্তি হৈছে মোক ক্ষমা কৰি দিব, কাৰণ ময়ো শিকি আছোঁ আপোনালোকৰ লগতে, ঠিক আছে। আৰু ভালকে এক্সাম দিব, এই যে আমি একেলগে মিলি কষ্ট কৰিলোঁ এই গোটেইখিনি সাৰ্থক হ'ব। কেতিয়া সাৰ্থক হ'ব? যেতিয়া আপোনালোকৰ এক্সামটো ভাল হ'ব আৰু মই যাতে তাত পজিটিভ ৰেছপঞ্চ পাওঁ। আপোনালোকে ৰিজাল্টৰ কথা মোক ক'ব নাপাহৰিব, তাৰোপৰি এক্সাম কেনেকুৱা হ'ল মোক আপোনালোকে ক'ব নাপাহৰিব, ঠিক আছে। বেষ্ট অফ লাক ফৰ ইয়'ৰ এক্সাম এণ্ড গড ব্লেছ ইউ অল। টেনশ্যন নল'ব, আমি গোটেইখিনিয়ে এইটো এক্সাম ক্লিয়াৰ কৰিম বুলি আপোনালোকে শপত লওক, বিকজ উই আৰ দ্য এক্সাম ক্ৰেকাৰ ফেমিলি। থেংক ইউ, গড।